এই হল শোভনপুৰ। এই শোভনপুৰৰ মাহাত্মৰ বিষয়ে আমি দুআষাৰ ক'বলৈ গৈছোঁ। জয় কৃষ্ণ। মনোহৰ দেৱে এবাৰ শিষ্যসকলৰ লগত লৈ এই ঠাইখিনি পাইছিল। যেতিয়া এই ঠাইখিনি পাইছিল, শিষ্যসকলৰ পিয়াহ লাগিছিল, পিয়াহত শিষ্যসকলৰ অন্তঃকণ্ঠ শুকাই গৈছিল। তেতিয়া শিষ্যসকলে গুৰু ঈশ্বৰক অৱগত কৰিলে যে প্ৰভু, আমাৰ পানীৰ প্ৰয়োজন হৈছে, আমি পানী অবিহনে আৰু খোজ কাঢ়িব নোৱাৰোঁ। তেতিয়া গুৰু ঈশ্বৰে ক'লে যে তোমালোকে পানীৰ সন্ধান কৰাচোন, ক'ৰবাত পোৱা নেকি। শিষ্যসকলে বহুতো বিচাৰিলে পানী, কোনো ক'তো পানী নাপালে। তেতিয়া পুনৰ গুৰুজনাক গৈ শিষ্যসকলে পুনৰ অৱগত কৰিলে যে প্ৰভু, আমি পানী বিচাৰিলোঁ কিন্তু পানী নাপালোঁ। তেতিয়া গুৰু ঈশ্বৰে ক'লে, তোমালোকে এতিয়া গাত বিচাৰাচোন, ক'ৰবাত পোৱা নেকি। গাতো বিচাৰিলে, অৱশেষত এজন শিষ্যই নেদেখি নেদেখি এটা গাত দেখা পালে। সেই গাঁতটোত মনোহৰ দেৱে পিন্ধি থকা সোণৰ আঙুঠি এটা খুলি সেই গাঁতটোত সোমাই দিয়ে আৰু কৃষ্ণৰ নাম স্মৰণ কৰি সেই গাঁতটোত সোমাই দিয়াৰ লগে লগে তাৰ পৰা পানী উপচি আহে আৰু উপচি আহি এটা কোৰৰ সৃষ্টি হয়। তেতিয়া শিষ্যসকলে হেঁপা পলুৱাই পানী খায়। এই সোণৰ পৰা উৎপত্তি হোৱাৰ কাৰণে এই ঠাইখিনিৰ নাম শোভনপুৰ। এই শোভনপুৰ হ'ল ইয়াত যেতিয়া কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে 12 বছৰ কাল সাধনা কৰিছিল। ইয়াতে হাবি জংগলৰে ভৰা আছিল। মানুহে এই ঠাইলৈ আহিবলৈ ভয় কৰিছিল, মানুহে দল বান্ধিয়ে ইয়ালৈকে আহিছিল। কিন্তু এই ঠাইতে ভগৱন্ত ঈশ্বৰে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে 12 বছৰ কাল নন ষ্টপ সাধনা কৰিছিল। এই শোভনপুৰৰ মাহাত্ম আদি দাপৰ যুগৰ পৰাই গাথা আছে। ভগৱন্ত ঈশ্বৰে যেতিয়া দাপৰ যুগত এই ধৰাধামলৈ আহিছিল, তেতিয়া ভগৱন্ত ঈশ্বৰে দ্বাৰকাৰ গৃহ নিৰ্মাণ কৰিছিল আৰু ভগৱন্ত ঈশ্বৰে ৰুক্মিণীক হৰণ কৰিবৰ কাৰণে বিদৰ্ভ নগৰ বৰ্তমান শদিয়ালৈ গৈছিল। আৰু ৰুক্মিণীক হৰণ কৰি আহি ভগৱন্ত ঈশ্বৰে এই মনোমোহা ঠাইখিনি দেখা পাই ইয়াতে গছৰ তলতে এনিশা কটাইছিল। তেতিয়া ৰুক্মিণীয়ে সুধিছিল যে প্ৰভু, ইয়াতে জিৰাৰনো কাৰণ কি। তেতিয়া ভগৱন্ত ঈশ্বৰে কৈছিল যে তুমি মোৰ লগত যোগে যোগে এই ধৰাধামলৈ বাৰে বাৰে আহি আছা, কিন্তু মায়াত থকাৰ কাৰণে তুমি বুজি পোৱা নাই। মই যেতিয়া কলিৰ শেষত কলকি ৰূপে এই ধৰাধামলৈ আহিম, তেতিয়া ইয়াতে মই বিশ্ব সেৱাশ্ৰম প্ৰতিষ্ঠা কৰি মানুহক কৃষ্ণগুৰি এক নাম প্ৰদান কৰি মানুহক মুক্তিৰ পথ প্ৰদান কৰিম। তেতিয়াই ভগৱন্ত ঈশ্বৰে এই মহাবাক্য প্ৰদান কৰিছিল।